ডক্টর কিয় নাই সক ম্যাডাম আপুনি আমাক পুলিশে জয়া করার দরে করি ঠকাত কই অঙ্কুশ দা খুদায় ভাল হব নেকি অঙ্কুশ দা আমার বন্ধুর দরে হলেও তেওঁক আমি বছর দৃষ্টি চাও তেওঁ কথা আজিলেকে আমি এটাও পেলোৱা নাই তেওঁ যি কয় তাকে শুনি আহিছো হয় না নহয় অভি হয় হয় ম্যাম আমাক যি কয় আমি তাকেই করো বসে জানো আমার কথা শুনিব হলেও ভাল বেয়াবোরটো তোমালোকে আঙুলিয়া দিব পারা যদি সেইকণেই করব নোৱাৰা তেনেহলে তোমালোকক রক্ষার অর্থ কি আমার কথা শুনবও লাগিব ম্যাডাম আমার কথা শুনা হলে ইমান ডাঙৰ প্রজেক্ট এটা আমার হাতৰ পৰা কেতিয়াও নগলতেন এতিয়াও একো ডাঙৰ কথা হোৱা নাই ইয়াতকৈ ডাঙৰ কাম মই তোমালোকক অনাই দিম তেনেকুৱা হলে তো খুবই ভাল হব ম্যাডাম আমি তো কাম কাম বুলি বলিয়ে হৈ আছো আমাক কাম লাগে নতুন প্রজেক্ট লাগে এই কথাটোকেই কালি আমি আলোচনা কৰিম বুলি ভাবিছিলো পিছে একোৱেই নকৰিলে কেৱল কেৱল পুৰ কথাকে কৈ থাকিলে কি সি সেইবোৰ কথা কৈ ফুৰিছে সি আমাৰ ঘৰখনৰ মান সন্মান শেষ কৰিব যেন পাইছো আমি আকৌ এইবোৰ কথা কোৱা বুলি বছক নকব নহলে বছে এনেই খং কৰিব তাৰ খং মই চাই আছো তোমালোক এতিয়া যোৱা নতুন কামৰ বাবে সাজু হোৱা আৰু শুনা ঘৰুৱা কথাবোৰ কাকো কৈ নুফুৰিবা কিন্তু নাই নাই ম্যাডাম আমি ঘৰৰ মানুহ যেতিয়া আমি কিয় বাহিৰত কথাবোৰ কৈ ফুৰিম বলভি আহিছোঁ মেম কি কি কথা যে ই কৈ ফুৰিছে সকলোৰে মূলতে এই বোৱাৰী বাইদেউ এখেতসকল গ'লগৈ নেকি অঁ গ'লগৈ এই ই ক'ত অংকুশ শুয়ে আছে বাইদেউ উঠাই নাই শুয়ে আছে নীল কিমান শুৱ উঠ নীল শুব দিয়াচোন কেইটা বাজিল দেখিছনে নাই উঠ আজি অফিচ যোৱা নহ'ব আৰু মোৰো দাঙিব পৰা নাই মই এই জোনাকীয়ে চৰবত এগিলাচ বনাই দিছে খাই ল ভাল পাবি নীল খাই লাবি ইয়াতে থৈ দিছো চৰবত বনাই দিছে তাৰমানে ৰাতি যে মই ড্ৰিংক কৰি আহিছিলো চোনাকীয়ে গম পাইছে বৰ লাজৰ বিষয় দেই এই মানে সীমান্তৰ লগত যোৱাই ভুল নোখোৱালৈকে জোক লগা দি লাগি থাকে এতিয়া গ'ল নে মোৰ মান সন্মান কিবা ভুলকিলো বাবন খুৰা বাবন খুৰা শুনাচোন বা কি হ'ল ইমান দেৰি উঠা নাই যেন অফিচ নাযায় নেকি দহ বাজি গ'ল মই গৈ থাকোঁ শুনাচোন মোক দহ মিনিট সময় দিয়া মই ৰেডি হৈ ল ঠিক আছে সীমান্ত তোক নেক্সট টাইম লগ পাব লাগে নেলো চেপিম তোৰ মাৰিছে দহটাই বাজিল নীল তই জলদি খা নহ'লে তাই গুচি যাব কথাবোৰ তুমি ভবাৰ দৰে নহয় মাজনী নতুনকৈ ঘৰ এখনৰ লগত সম্পৰ্ক কৰিছা ঘপককৈ এৰি দিব নোৱাৰি নহয় তাতে তোমাৰ ভৱিষ্যতৰ কথাও আছে মাৰক গুলি ভৱিষ্যতৰ মই ইমান ভৱিষ্যতৰ কথা ভাবি থকা ছোৱালী নহয় সেইবুলিয়ে তুমি জীৱনটো এনেকৈ ওলাই কৰি দিব নোৱাৰা মাজনী তেনেহলে কি কৰিব লাগিব ঘূৰি গৈ মাক ক্ষমা খুজিব লাগিব মা মোক ক্ষমা কৰি দিয়ক আৰু অংকুশ এতিয়াৰ পৰা তোমালোকে যেনেকৈ কোৱা তেনেকৈ কৰিম উঠ বুলিলে উঠ বহ বুলিলে বহ মাজনী তুমি কিয় ধেমালি কৰিছা তুমি এতিয়া উৰি ফুৰা বয়সৰ ছোৱালী হৈ থকা নাই
सामाजिक भावे तुम्हार बिया हो गई ये तुम जी मन जाए तक नारा हाँ पारा बुझा बुझिर मजेरे सको पारा घूरा फुरा फूर्ति पार्टी सको पारा कि तार मजते राखी चल लगे देवतारे जुआर सती कथा पाती से माने तुम उपजासी अंकुशक रिकुवेस्ट करा मैं क्या उपजासी रिकुवेस्ट कर फोन कर कैसे क्या भूल बुझा बुझी कई अंकुश हल तो अशांति ना तुम सचाई कैसा ने देता मैं जानू के तुम मिसा कथा कैसो जोनाकी शुना गाड़ी एट शब्द नक क्या कि कम नीना हम क्या कभी क्या आज के मौन हो भल लगे मौनत बहुत कथा बुझा तो मोतको अपनी बेसि भलको जान तार मैं मोर बड़ उठा खंग कमाय ना खंग आपना खंग मैं हय कौन खंग उठे दुख लगे सर चलिया कक कम्पेनी काम नक फाइनल नतुन काम कथा भबा तो भाल हम निकी नतुन काम है सर ये काम तो चलि थकब जोनाकी मैम आसे चल पड़े नतुन काम तो जो पा जा कम्पेनर शक्ति कमो और मैं तैयार काम दायित्व आग पारिम प्रयोजन मोर दुजन बंधु आसेको लम कि काम जो कल एड दी से ठीक है आनासन मैं चाय लो सर काम तो आम जिको प्रकार लब लगे जिको उपाय मानने ना मानने सर आमार कम्पेनर ऊपर आस्था आसे सकते रब सर मैं फाइल तो लो मानुज बड़ कम मानु कम मानु दुस जब लगे उपाय ना आज तो आस बुल मैं के गुस गलोहन मैं तुम डिस्टार्ब दिया ना तो हे कि क तर थकें भले आसे इन दिन पास पाई क्या ऊल् गलोहन कितनी कि उपाय ना जा जा तू देरी हम मैं अलग इफाले इफाले ऊल्ज आज थी कल जा आज ना एसप्ता थकिल मोर कसुविधा ना मात्र देखी ना समय दी नो सर काम कर मानु सुविधा ना जाऊं बुली भाविले जब है ना ना मोर कारण तय मिसामजी को अफिश क्षति नागे तथा आज सोकाले आम दे फोन अफ नक तय दुटा लग लगे कि जानी जोनाई कर्बा विचार पा जाऊं जा की भाई से भाव क्या के भाविले उपाय ना मैं तो मोर सपन तो भांगी पेल नो तुम मोर सपन नथका भाषा निकी मा और नो कि सपन नोह मानुहे अंधर भाव जोरे मैं बुझा ना मा तुम कि कब आसा जुली कल जुलिर कथा पड़ा ना बुआरी जनेक गई तेनेक लगे कि तुम आजिकाल कम बनबूर मन निदिया क्या कत मन निदिया ना बारू इटू सीटर मजद समय अक नोज न क्य कला एटियार काम काजबूर मन दिब लगे क्या असुविधा हमें मोक कबा मैं सको मेनेज कर दिन मोर ला सकोतक ऊपर थको लगे सको हम मा तुम आसा जो नोहर कश्न नुठे मा कथा कौ खंग नक जुलिक आनब जो
যোৱা। মাক দেউতাকে মোক ফোন কৰিছিল, নেক্সট টাইম এনেকুৱা ভুল নহয় বুলি ক'লে। মা, থেংক ইউ মা। বহিব পাৰোনে? তুমি যেনেকৈ পাৰ্মিশ্যন লৈছা বহিবলৈ, মইতো তোমাক কেতিয়াও বহিবলৈ পাৰ্মিশ্যন ল'বলৈ কোৱা নাই। হ'লেও এইটো এটা অফিচ, অফিচত নিয়ম মানি চলাটো উচিত। হ'ব বাৰু, তুমি বহাচোন। কোৱা। এটা ছিৰিয়াছ কথা আছে। ছিৰিয়াছ কথা? এটা গভৰ্ণমেণ্ট কাম ওলাইছে, মই সকলোবোৰ ৰেডি কৰিছোঁ। আমাৰ এইটো কাম আগবাঢ়ি আছে যেতিয়া সেইটো কাম পদ অসুবিধা নহ'ব। কামটো কি বাৰু? সেইটো কথাই মই আপোনাৰ লগত আলোচনা কৰিম বুলি ভাবিছিলোঁ ৰাতি, কিন্তু আপুনি চৰি কালিৰ কথা কৈ মোক লাজ নিদিবা, সেইবোৰ কথা পিছত পাতিম দিয়া। কোৱা এতিয়া। বাইদেউ ভিতৰত আছে। এইজনী মানে মই যেতিয়াই আহোঁ তেতিয়াই দৰকাৰ হয়। এগাল কামৰ দায়িত্ব লৈছে, কামত লাগি থাকিব লাগে। কোনোবা এদিনা এনেকুৱা বিপদত পেলাম, এই কামটোত কিবাকে লছ কৰাব পৰা হ'লে। ক'ত বা কাম শিকি আহিছে? তুমি কামটো ইমান ধুনীয়াকৈ আগবঢ়াইছা, সঁচা কথা ক'বানে? মোক আগতে ক'ৰবাত কাম কৰিছিলা? লাজ কিয় দিছে? কাম জানিলে এনেকৈ থাকোনে? নজনাটো জানিবলৈ শিকিবলৈ যত্ন কৰিছোঁ। গুড, তোমাৰ ওপৰত মই ভৰসা কৰিব পৰা হৈছোঁ। আনক বেছি ভৰসা নকৰিব, পৰত আহ বনবাসৰ দৰে কথা হ'ব। আমাৰ পাৱাৰ বঢ়াই দিলে আমি কামটোত ভালদৰে আগবাঢ়িব পাৰিম চাগে। সেইবোৰ সকলো হ'ব। আৰু এইবাৰ যুদ্ধখন ডাঙৰেই হ'ব। এইবাৰ প্ৰতিদ্বন্দ্বীবোৰে মোৰ লগত বৰ বেয়াকৈ লাগিছে। প্ৰতিদ্বন্দ্বিতা নহ'লে কাম কৰাৰ মজা আছে জানো? যুঁজি যুঁজি জিকাৰ মাদকতাই বেলেগ। আপুনি চিন্তা কৰক, আমাৰ হাতত এতিয়াও বহুত সময় আছে। মই আহিছোঁ। ক'ত কাম কৰিছিলে জোনাকীয়ে? কামটো তাই কৰিবই লাগিব ক'ৰবাত, নহ'লে নতুনকৈ কাম শিকা ছোৱালী এনেকৈ কাম আগবঢ়াব নোৱাৰে। ছাৰ, অঁ বহক। অঁ জোনাকী, কোৱা। মই এপাক ঘৰৰ পৰা আহিলোঁ হয়। হয় নেকি? যোৱা নহ'লে। আপুনি ক'ৰবাত যাব নেকি? মোৰ যাবলগীয়া নাই। এটা কাম কৰা, তুমি আমাৰ অফিচৰ গাড়ীখনকে লৈ যোৱা আৰু লগত বৰুৱাক লৈ যাবা। অঁ ঠিক আছে, চলিয়া কওক। ছাৰ ফাইলটো? অঁ ফাইল এখন ন। দাদা কথা এটা সোধোঁ। নাপাওঁ, এটা কিয়? দহটা সোধক। নহয় মানে মই বৰ বিপদত পৰিছোঁ। বিপদ? হেৰি, সূচী পত্ৰবোৰ গাবলৈ এৰক, মূল কাহিনীটো কওক। মানে মোৰ সম্পৰ্কীয় ভণ্টি এজনী কিছুদিনৰ পৰা হঠাৎ নোহোৱা হৈ গ'ল। থানালৈ যাওক, আমাক সুধি থাকি কিডাল লাভ হ'ব? নহয় মানে চাওকচোন, ক'ৰবাত দেখিছে নেকি আপুনি? চাওকচোন এয়া। ক'ত দেখিছিলোঁ ধৰিব পৰা নাই হে। গুৱাহাটীত ইমান মানুহ, ক'ৰবাত দেখিলেও মনত নপৰিব। ক'ৰবাত দেখা যেন লাগিছে। ভালকৈ চাওকচোন। এক্টিং কৰে নেকি বাৰু? মানে নহয়। তেনেহ'লে নোৱাৰিম। দেখা যেন লাগিছে কিন্তু মনত পৰা নাই। দেখাত একেই যে? নাই, চিনি নাপাওঁ দিয়ক। আপুনি এনেকৈ আৰু ক'ত মানুহ বিচাৰি ফুৰিব? ফোন নাম্বাৰো নাই। হ'ব, আহোঁ দিয়ক।
অঁ, এই ছোৱালীজনী দেখোন ল'ৰাটোৱে বিচাৰি অহা ছোৱালীজনী। অঁ, নীল ছাৰৰ তাত কাম কৰে হপায়। অঁ, ল'ৰাটো বা ক'ত গ'ল? মই ঠিকেই ভাবিছিলোঁ, ছোৱালীজনী ক'ৰবাত দেখিছোঁ। আৰে, এক ছুটা মিছ হৈ গ'ল। চলিয়া, এই প্ৰজেক্টটো ইতিমধ্যে জোনাকে ঠিক ঠাক কৰি পেলাইছে। কি, ইমান আচৰিত হৈছে যে আপুনি? নহয় মানে ছাৰ, কালি 10 বজাত এডটো ওলাইছে। চলিহা, কাম জনা মানুহৰ ইমান সময় নালাগে ঠিক ঠাক কৰিবলৈ। আপোনাৰ বিশ্বাস হোৱা নাই নহয়, জোনাকী ওলাই গৈছে, আহিলে আপুনি চাই ল'ব পাৰিব। তেখেতে ছাৰ জানিব জানো? চলিহা, জোনাকীয়ে কামবোৰ জানে কাৰণেহে মোক দেখুৱাব পাৰিছে, আৰু এই কামটো আমি পাবই লাগিব, আমাৰ পাৱাৰ দেখুৱাব লাগিব, আৰু এই কামটো চোৱা চিতা কৰিব আপুনি আৰু জোনাকীয়ে, নে কি কয়? হয় ছাৰ, মই আচৰিত হৈছোঁ, জোনাকীয়ে ইমান সোনকালে কামবোৰ জানি গৈছে, জোনাকী কামৰ মানুহ, আৰু মই ভাবোঁ আপোনালোকেও জোনাকীৰ পৰা অলপ শিকিবলগীয়া আছে। ঠিক আছে, আপুনি যাব পাৰে, মই ফাইলটো চেক কৰি লওঁ।